নমস্কার, মই মুজিত্ৰ। আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন ইউটিউব চেনেল। বন্ধুসকল, পলকতে চাওঁ আহক আজি নটা গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল, প্ৰথম খবৰটি হৈছে কোনে কোনে পাব মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই। মাইক্ৰ' ফাইনেন্স কমিটিৰ অধ্যক্ষই কৰিলে গুৰুত্বপূৰ্ণ ঘোষণা। মাইক্ৰ' ফাইনেন্স ঋণ ৰেহাই কমিটিৰ অধ্যক্ষ অশোক সিংগালে আজি এক সংবাদমেলত কৰা মন্তব্যৰ পাছতে কোনে কোনে মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই পাব তাৰ এক ইংগিত পোৱা গৈছে। সেইমতে গ্ৰাম্য পৰিয়ালৰ যিসকলৰ বছৰি উপাৰ্জন 1 লাখতকৈ কম তেওঁলোককহে মাইক্ৰ' ফাইনেন্স কোম্পানীয়ে ঋণ ৰেহাই দিব পাৰে। অশোক সিংঘালে কয় যে যি পৰিয়ালৰ বছৰি আয় 1 লাখৰ ওপৰত তেওঁলোক মুখ্যমন্ত্ৰীয়ে গঠন কৰা কমিটিৰ আওতাত নপৰিব। গতিকে বছৰি 1 লাখতকৈ কম আয়ৰ লোকে যদি মাইক্ৰ' ফাইনেন্সৰ ঋণ লৈছে তেওঁ ৰেহাই পাব পাৰে। 31 ডিচেম্বৰ 2020ৰ আগত ঋণ লোৱা লোকেহে মুখ্যমন্ত্ৰীয়ে গঠন কৰা মাইক্ৰ' ফাইনেন্স ঋণ ৰেহাই কমিটিৰ আওতাত আহিব। যদি কোনো লোকৰ ঋণ NPA হৈ গৈছে তেন্তে এই ঋণ ৰেহাই কমিটিৰ আওতাত নপৰিব। কৰ দিয়া লোক, চাৰিচকীয়া বাহন থকা লোকসকল মাইক্ৰ' ফাইনেন্স ঋণ ৰেহাই কমিটিৰ আওতাৰ বাহিৰত থাকিব। এই চৰ্তসমূহৰ গণ্ডীৰ ভিতৰত পৰা ঋণ লোৱা লোকসকলে ঋণ ৰেহাই পোৱাৰ সম্ভাৱনা আছে। আনহাতে যিসমূহ মাইক্ৰ' ফাইনেন্স কোম্পানীয়ে বেড লোন দিছিল সেই লোন লোৱা লোকৰ ঋণ ৰেহাইৰ সম্ভাৱনা আছে, যদিও এই পৰ্যন্ত কোনো সিদ্ধান্ত হোৱা নাই। কমিটিয়ে কয় যে ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াৰ নিয়ম উলংঘা কৰি যিসমূহ ঋণ দিয়া হৈছে এই সমস্ত বেড লোনৰ দায়িত্ব নিৰ্দিষ্ট কোম্পানীটোৱে ল'ব লাগিব। এনেক্ষেত্ৰত প্ৰত্যক্ষভাৱে নহ'লেও পৰোক্ষভাৱে বেড লোন লাভ কৰাসকলে ঋণ ৰেহাই পোৱাৰ ক্ষীণ আশা আছে। অশোক সিংঘালে কয় যে ঋণ দিয়া আৰু লোৱা প্ৰক্ৰিয়াটো RBIৰ নিয়মমতে হোৱা হ'লে কথাই নাছিল। যেতিয়াই নিয়ম অমান্য হ'ব তাত চৰকাৰে হস্তক্ষেপ কৰিবলৈ বাধ্য। প্ৰায় 26 লাখ মহিলাই মাইক্ৰ' ফাইনেন্সৰ পৰা প্ৰায় 12,500 কোটি টকা ঋণ লৈছে। 33টা মাইক্ৰ' ফাইনেন্স প্ৰতিষ্ঠান, 3টা বেংক আৰু 4টা ক্ষুদ্ৰ বেংকক ধৰি মুঠ 40জন লেণ্ডাৰে এই বিশাল পৰিমাণৰ ঋণ দিছে। অশোক সিংঘালে কয় যে প্ৰতিষ্ঠানবোৰে মানিলেহে ঋণ ৰেহাইৰ ক্ষেত্ৰত চূড়ান্ত সিদ্ধান্তত উপনীত হ'ব পৰা যাব। দুখীয়া পৰিয়ালক সহায় কৰাৰ বাবে চৰকাৰে আছাম মাইক্ৰ' ফাইনেন্স এক্ট আনিছিল। নিৰ্বাচনী প্ৰতিশ্ৰুতি মতে প্ৰথম কেবিনেটতে এই সন্দৰ্ভত কমিটিও গঠন কৰিছিল, যাতে ঋণ লৈ পৰিশোধ কৰিব নোৱাৰা দৰিদ্ৰ লোকসকল আত্মসন্মানসহ জীয়াই থাকিব পাৰে। মাইক্ৰ' ফাইনেন্স ঋণ ৰেহাই কমিটিৰ অধ্যক্ষ অশোক সিংঘালে আজি কৰা ঘোষণাৰ পাছত মাইক্ৰ' ফাইনেন্সৰ ঋণ লৈ পিষ্ট হোৱা অসমৰ লাখ লাখ পৰিয়ালে অচিৰে সকাহ পাব বুলি আশা কৰা হৈছে। কিন্তু কি চৰ্তত ঋণ ৰেহাই পাব সেয়া চূড়ান্ত কৰিবলৈ এতিয়াও বাকী আছে। বন্ধুসকল, 2 নম্বৰ খবৰটো জনাৰ আগতে আপোনালোকে এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনসমূহ সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে গড়ক হাত জোৰ কৰি নমস্কাৰ বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ। মন্ত্ৰীগৰাকীৰ ৰাজ্যিক চিৰিয়াখানা পৰিদৰ্শনৰ দিনাই জন্ম হ'ল দুটাকৈ ব্লেক পান্থাৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাত স্থান লাভ কৰাৰ পিছত প্ৰথমবাৰলৈ গুৱাহাটীৰ ৰাজ্যিক চিৰিয়াখানা পৰিদৰ্শন কৰিলে বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যই। কভিডৰ মহামাৰীৰ সময়ত শুকুৰবাৰে চিৰিয়াখানালৈ গৈ বনকৰ্মীৰ খবৰ লোৱাৰ লগতে জীৱ জন্তুক প্ৰদান কৰা অন্যান্য সা সুবিধাৰো বুজ লয় বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যই। বনমন্ত্ৰীৰ আগমনৰ দিনাই ৰাজ্যিক চিৰিয়াখানাত জন্ম হ'ল দুটাকৈ ব্লেক পেন্থাৰ। সমগ্ৰ চিৰিয়াখানা প্ৰকল্প খোজকাঢ়িয়ে পৰ্যবেক্ষণ কৰে বনমন্ত্ৰীগৰাকীয়ে। বনমন্ত্ৰীগৰাকীয়ে প্ৰত্যক্ষ কৰে জিৰাফ, গড়, বাঘ, সিংহ, পহু, কেংগেৰু, গঙৰ লগতে আন বহু জীৱ জন্তু চৰাই চিৰিকটি। ইয়াৰ মাজতে ৰিলায়েন্সক দুটাকৈ ব্লেক পেন্থাৰ দিয়াৰ বিনিময়ত গুৱাহাটীৰ ৰাজ্যিক চিৰিয়াখানাই তেওঁলোকৰ পৰা 4টা জেব্ৰা পাব বুলিও সংবাদ মাধ্যমক জনাই বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যই। উল্লেখযোগ্য যে কভিড পৰিস্থিতি সাম কাটিলেই ইজৰাইলৰ পৰা গুৱাহাটীৰ চিৰিয়াখানালৈ আহিব জেব্ৰা 4টা। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে অসমত ক্ৰমান্বয়ে কমি আহিছে কৰোণাত আক্ৰান্ত হোৱা লোকৰ সংখ্যা। অসমত বিগত 24 ঘণ্টাত নতুনকৈ পুনৰ 3,664 লোক আক্ৰান্ত হৈছে মহামাৰী কভিড-19ত। অসমত বিগত 24 ঘণ্টাত 1,69,528 লোকৰ কভিড টেষ্ট সম্পন্ন কৰা হৈছিল আৰু ইয়াৰে ভিতৰত 3,664 লোকৰ কভিড-19 পজিটিভ ধৰা পৰে। আৰু বিগত 24 ঘণ্টাত অসমত কৰোণাত আক্ৰান্ত হৈ 29 লোকৰ মৃত্যু হৈছে। 24 ঘণ্টাৰ কভিড পজিটিভিটি ৰেট হৈছে 2.16%। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে বিজেপিত মক্ষম আঘাত। তৃণমূল কংগ্ৰেছত যোগ দিলে বিজেপিৰ প্ৰাক্তন ৰাষ্ট্ৰীয় উপসভাপতি মুকুল ৰয়ে। TMCত যোগ দিলে বিজেপিৰ প্ৰাক্তন ৰাষ্ট্ৰীয় উপসভাপতি মুকুল ৰয়ে।
তেওঁৰ পুত্ৰ শুভ্ৰাংশু ৰায়ে যোগদান কৰে তৃণমূল কংগ্ৰেছত। পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ উপস্থিতিত দুৱে যোগ দিলে টিএমচিত। মুকুল ৰায় টিএমচিত যোগ দি কয় যে বৰ্তমানৰ পৰিস্থিতি যি ধৰণৰ কোনোৱে বিজেপিত নাথাকিব। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে প্ৰেমিকাই ফোন কৰি মাতি আনি আত্মীয়ৰ দ্বাৰা প্ৰেমিকক হত্যা কৰাৰ অভিযোগ। অসম আৰক্ষীৰ তদন্ত অব্যাহত। প্ৰেমিকাই ফোন কৰি মাতি আনি আত্মীয়ৰ দ্বাৰা প্ৰেমিকক হত্যা কৰাৰ অভিযোগ। অসম আৰক্ষীৰ তদন্ত অব্যাহত। প্ৰেমৰ কৰুণ পৰিণতি। প্ৰেমে যেন কাল হৈ নামিল এজন যুৱকৰ বাবে, অবেহত আহুতি দিব লগা হ'ল নিজৰ প্ৰাণ। দবকৰ ভেলৌগুৰিত এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। নিৰ্মমভাৱে প্ৰহাৰ কৰি নলাত পেলালে যুৱকৰ নিথৰ দেহ। প্ৰত্যক্ষদৰ্শীয়ে নলাত তেনে অৱস্থাত দেখি লগে লগে সংকটজনক অৱস্থাত লৈ যায় চিকিৎসালয়লৈ, কিন্তু ইতিমধ্যে মৃত্যু হয় যুৱকজনৰ। মৃত যুৱকজনৰ নাম ৰুহুল আলী। প্ৰেমিকাই ফোন কৰি মাতি নিয়াৰ অভিযোগ যুৱকৰ পৰিয়ালৰ। প্ৰেমিকাৰ আত্মীয় হত্যা কৰাৰ অভিযোগ উত্থাপন কৰিছে যুৱকজনৰ পৰিয়ালৰ লোকে। ইতিমধ্যে দবকা থানাত দাখিল কৰা হৈছে এজাহাৰ। এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে এজন লোকক গ্ৰেপ্তাৰ কৰি তদন্ত আৰম্ভ কৰিছে। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে নাগপুৰত আৰ এছ এছ প্ৰধান মোহন ভাগৱতক সাক্ষাৎ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। সংগভূমি নাগপুৰত শুকুৰবাৰ আৰ এছ এছ প্ৰধান মোহন ভাগৱতক সাক্ষাৎ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অসমৰ মুখ্যমন্ত্ৰীৰূপে দায়িত্ব লোৱাৰ পাছত প্ৰথমবাৰৰ বাবে মোহন ভাগৱতক সাক্ষাৎ কৰিলে হিমন্ত বিশ্ব শৰ্মাই। এই সাক্ষাৎকালত অসমৰ বিষয়ে আলোচনা কৰাৰ লগতে উত্তৰ পূবৰ বিষয়ে আলোচনা কৰা বুলি জানিব পৰা গৈছে। উল্লেখযোগ্য যে উত্তৰ পূবক লৈ যথেষ্ট সংবেদনশীল আৰ এছ এছ। সেয়ে অসমৰ মুখ্যমন্ত্ৰী তথা নেডাৰ আহ্বায়ক হিমন্ত বিশ্ব শৰ্মাৰ সৈতে উত্তৰ পূবক লৈ আলোচনা হোৱাৰ সম্ভাৱনা নুই কৰিব নোৱাৰি। মোহন ভাগৱতক সাক্ষাৎ কৰাৰ পাছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰেচমবাগ স্মৃতি মন্দিৰলৈ গৈ সংঘৰ প্ৰতিষ্ঠাপক ডাক্তৰ হেডগোৱাৰ আৰু গুৰু গোৱালৱালকাৰৰ সমাধিস্থলীত সেৱা জনায়। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে কোভিড সংক্ৰমণ 2% তললৈ আহিলেহে অনুষ্ঠিত হ'ব উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষা। কোভিড সংক্ৰমণ 2% তললৈ আহিলেহে অনুষ্ঠিত হ'ব উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষা। সৌদ অসম ছাত্ৰ সন্থা আৰু নিখিল বড়ো ছাত্ৰ সন্থাৰ প্ৰতিনিধিৰ সৈতে আজি অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে এক গুৰুত্বপূৰ্ণ আলোচনাত মিলিত হয়। পৰীক্ষা অনুষ্ঠিত কৰাক লৈ চলি থকা বিভিন্ন চৰ্চাৰ মাজতেই আজি সংসদে উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা 15 জুলাইৰ পৰা 20 জুলাইৰ ভিতৰত হ'ব বুলি কয়। শিক্ষা সংসদৰ অধ্যক্ষ ৰুক্মগোহাঁই বৰুৱাই লগতে জানিবলৈ দি কয় যে কোভিড সংক্ৰমণ 2% তললৈ আহিলেহে পৰীক্ষা হ'ব, 2% ওপৰলৈ গ'লে পৰীক্ষা নহয়। অৱশ্যে পৰীক্ষা অনুষ্ঠিত কৰাৰ পক্ষত আছে সংসদ। তেওঁ লগতে পৰীক্ষা সংকুচিত বিষয়েৰে অনুষ্ঠিত হ'ব বুলিও জনায়। প্ৰতিটো বিষয়ত 1 নম্বৰ থাকিব বুলিও জনায়। আনহাতে পৰীক্ষা অনুষ্ঠিত হৈ যোৱাৰ এমাহৰ ভিতৰতেই ফলাফল ঘোষণা কৰাৰ পূৰ্ণ চেষ্টা চলোৱা হ'ব বুলিও কয় সংসদৰ অধ্যক্ষগৰাকীয়ে। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে মন্ত্ৰী সঞ্জয় কিষাণ আৰু নগাঁৱৰ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰৰ ক্লিন চিট দিলে সাংসদ দিলীপ শইকীয়াই। মন্ত্ৰী সঞ্জয় কিষাণ আৰু নগাঁও আৰক্ষী অধীক্ষকক ক্লিন চিট প্ৰদান কৰিছে বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক তথা মঙলদৈৰ সাংসদ দিলীপ শইকীয়াই। তেওঁ কয় যে বিজেপিৰ এমহীয়া চৰকাৰৰ দিনত কোনো ধৰণৰ নিযুক্তি হোৱা নাই, গতিকে ইয়াত মন্ত্ৰী জড়িত হোৱাৰ কোনো কথা নাই। মন্ত্ৰী সঞ্জয় কিষাণৰ বিৰুদ্ধে যি অভিযোগ উত্থাপিত হৈছে সেয়া সঁচা নহয়, বৰঞ্চ তেওঁ নিকা আৰু স্বচ্ছ পদ্ধতিৰে বদলিহে কৰিছে বুলি কয় সাংসদ শইকীয়াই। আজি ওদালগুৰি জিলাৰ কলাইকত সাংবাদিকৰ সৈতে হোৱা বাৰ্তালাপত সাংসদগৰাকীয়ে এই মন্তব্য প্ৰদান কৰিছে। আনহাতে নগাঁও জিলাৰ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰ সন্দৰ্ভত বিজেপিৰ প্ৰাক্তন সাংসদ ৰমেন ডেকা আৰু বৰ্তমানৰ সাংসদ কামাখ্যা প্ৰসাদ তাছাই কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে শইকীয়াই। এই প্ৰসংগত তেওঁ কয় যে সেয়া তেওঁলোকৰ ব্যক্তিগত মন্তব্য আৰু আৰক্ষীৰ ভাল কাৰ্যক লৈ কোনেও ৰাজনীতি কৰা উচিত নহয়। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে দয়া কৰি মোৰ ল'ৰাটোৰ সন্ধান দিয়ক। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ এই কাতৰ আহ্বান অসম আৰক্ষীৰ জোৱান ঋতু বৰাৰ পৰিয়ালৰ। পশ্চিম কাৰ্বি আংলঙৰ হাতীৰূপীস্থিত কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পত কৰ্মৰত হল্ল আৰবিয়ানৰ জোৱান ঋতু বৰা আজিও সন্ধান নোলোৱা ঘটনাই অধিক উদ্বিগ্ন কৰি তুলিছে পৰিয়ালৰ লোকক। এই সন্দৰ্ভত নিখোজ হৈ থকা জোৱান ঋতু বৰাৰ পিতৃয়ে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ হাত জোৰ কৰি আহ্বান জনালে পুত্ৰৰ সন্ধান দিবলৈ। ঋতু বৰাৰ পিতৃয়ে কয় যে মই আজিও আৰক্ষী তথা বিভাগৰ উচ্চপদস্থ বিষয়াৰ পৰা সদুত্তৰ পোৱা নাই। আনকি ঋতু বৰা কৰ্মৰত অৱস্থাতেই নিখোজ হোৱা ঘটনা সন্দৰ্ভত বিভাগে মোক জনোৱা নাই। আজি ছমাহ পূৰ্বে আইনী বিবাহ সম্পন্ন হোৱা ঋতুৰ পত্নীক কোনোবা এজন সহকৰ্মীজনে জনোৱাতহে
তেওঁলোকৰ জৰিয়তে খবৰটো লাভ কৰিছো। এতিয়া আৰক্ষীৰ দুৱাৰ দৰে ঘূৰিও কোনো উত্তৰ পোৱা নাই। হেয়া ৰাজ্যৰ দক্ষ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে কিবা এটা কৰক, আপোনাৰ ওপৰত আমাৰ ভৰসা, মোৰ পুত্ৰৰ সন্ধান দিয়ক। উল্লেখযোগ্য যে যোৰহাটৰ লাহাদৈগড় আৰক্ষী চকীৰ অন্তৰ্গত মেলেংলহকৰ গাঁৱৰ ফণীধৰ বৰাৰ পুত্ৰ ঋতু বৰা 2009 চনত ষোল্ল আই আৰ বি এনত যোগদান কৰিছিল আৰু যোৱা দুবছৰৰ কাৰ্বি লাংবি জলবিদ্যুৎ প্ৰকল্পত কৰ্মৰত হৈ আছিল। যোৱা 4 জুনৰ পৰা নিৰুদ্দিষ্ট হৈ থকা জোৱানগৰাকীৰ ইনচাৰ্জ ৰাইফলটো কৰ্মস্থলীৰ নাতি দূৰত বিজয় সজীৱ গুলীসহ আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হয় যদিও 8 দিনৰ সন্ধান উলিয়াব পৰা নাই জোৱানজনৰ। এই ঘটনাক সহজভাৱে ল'ব পৰা নাই ঋতু বৰাৰ ভাতৃয়েও। তেওঁ ক'লে, আমাৰ দাদাক সশৰীৰ আমাৰ হাতত দিয়ক। ঘটনা সন্দৰ্ভত ঋতু বৰাৰ পিতৃয়ে ইতিমধ্যে লাহতৈগড় আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে।